নমস্কাৰ পুনৰবাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো চাদৰ মেখেলাৰ ওপৰত বনোৱা হৈছে। চাদৰ মেখেলাযোৰ কেনেকৈ পিন্ধিলে পাৰফেক্ট লুক এটা লাভ কৰিব পাৰি তাৰ ওপৰত বনোৱা হৈছে। অতি সহজে অলপো বেলেগৰ সহায় নোলোৱাকৈ পিন্ধি দেখুৱাম। আশা কৰিছোঁ কাৰোবাৰ নহয় কাৰোবাৰ কাৰণে এই ভিডিঅ'টো অলপ হ'লেও হেল্পফুল হ'ব। যদি হেল্পফুল হয় বুলি ভাবে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু কমেণ্ট কৰি জনাব। লগতে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া ভিডিঅ'টোলৈ আগবাঢ়ো। প্ৰথমে মই মেখেলাখন পিন্ধিম। মেখেলাখন পিন্ধাৰ আগতে এটা কথা গুৰুত্ব দিব যে আপুনি যদি ওখ চেণ্ডেল পিন্ধিব বিচাৰে তেনেহ'লে মেখেলাখন পিন্ধাৰ আগতেই চেণ্ডেলযোৰ পিন্ধি ল'ব, নহ'লে পিছত পিন্ধিলে দেখিবলৈ ভাল নালাগে। মেখেলাখনৰ ভাঁজ দিওঁতে আগতে মেখেলাখনৰ প্ৰস্থটো চাই ল'ব লাগে। যদিহে মেখেলাখনৰ প্ৰস্থটো অলপ বেছি হয় তেনেহ'লে তিনিটাতকৈ বেছি ভাঁজ দিলে ভাল লাগিব। এনেদৰে ভাঁজকেইটা দিয়া হোৱাৰ পাছত মই এটা পিন মাৰি ল'ম। পিনটো মৰা কাৰণটো হ'ল যাতে মেখেলাখনৰ ভাঁজকেইটা ইফাল সিফাল হৈ নাযায়। এনেদৰে দেখুওৱা ধৰণে পিন্ধিব পাৰে। এতিয়া চাদৰখনত ভাঁজ দিম। চাদৰখনত ভাঁজ দিবৰ কাৰণে প্ৰথমে মই বিচনাত এনেদৰে সমানকৈ পেলাই ল'ম। তাৰপিছত ভাঁজকেইটা দিব আৰম্ভ কৰিম। এনেদৰে ভাঁজকেইটা দিলে অতি সহজে আৰু কম সময়তে হৈ যায় আৰু আঁচলটো সমান হৈ থাকে। ইয়াত মই দুটাকৈ পিন মাৰিম। প্ৰথমটো একদম অলপ মাজত মাৰিম। এনেদৰে ভাঁজকেইটা ঠিক কৰি মই পিনটো মাৰি ল'ম। তাৰ পাছত আঁচলটোৰ ভাঁজকেইটা এনেদৰে ঠিক কৰি লৈ ছেকেণ্ড পিনটো মই মাৰিম। এনেদৰে ভাঁজ দিলে চাদৰখনৰ দুইটা আঁচল সমান হয় আৰু কম সময়তে হৈ যায়। চাদৰখন গাত লৈ পিছফালৰ আঁচলটো চাই ল'ব লাগিব, কিমান দীঘলকৈ ৰাখিব লাগিব। এতিয়া মই দুটা পিন মাৰিম। এটা একদম কান্ধৰ অলপ তলত আৰু আনটো মাৰিম মই কান্ধৰ অকণমান সন্মুখৰ ফালে অলপ আগত। তাৰ পাছত ভাঁজকেইটা ঠিক কৰি ল'ম। এনেদৰে ঠিক কৰি চাদৰখনৰ ভাঁজকেইটা পিছফালৰ পৰা আগফাললৈ টানি আনি আগফালে মেখেলাৰে সৈতে মই এটা পিন মাৰি ল'ম। এনেদৰে তাৰপাছত আগফালৰ আঁচলটো মই ভাঁজ দিম। এনেকৈ দেখিবলৈ যাতে ভাল লাগে এনেদৰে সৰুকৈ ভাঁজকেইটা দি লৈ পিন এটা মাৰি ল'ম। আৰু এনেদৰে আগফালৰখিনি মিলাই ল'ম। চাদৰখনৰ সন্মুখৰ ভাঁজকেইটা মিলাই লৈ একদম শেষৰ ভাঁজটোৰ তলত মই এটা পিন মাৰিম। এইটো পিন মৰাৰ কাৰণটো হৈছে এই ভাঁজটো যেতিয়া তললৈ নামি আহে তেতিয়া বহুত আনকমফৰ্টেবল ফিল হয়, মোৰ হয়। সেইকাৰণে মই এই শেষৰ ভাঁজটোত মই পিন এটা মাৰি লওঁ। এইদৰে পিন্ধা হৈ গ'ল। এনেদৰে খুব সহজে পিন্ধিব পাৰি আৰু অলপো বেলেগৰ সহায়ৰ প্ৰয়োজন নাই।
দেখিবলৈ ভাল লাগে। শকত কিনৰ কথা নাই, সকলোৱে পাৰফেক্টলি পিন্ধিব জানিলে সকলোকে ধুনীয়া লাগে। আশা কৰোঁ এই ভিডিঅ'টো অলপ হ'লেও সহায়ক হ'ব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।